Then, as hurried by, as fast as I could go, the blacksmith Waster, who was there with his apprentice, reading the bulletin, called after me. "Don't go so fast, boy. You will get to your school in plenty of time." I thought he was making fun of me, and reached M. Hamel's little garden all out of breath. Usually, when school began, there was a great bustle, which could be heard out in the street. The opening and closing of desks, lessons repeated in unison, very loud, with our hands over our ears to understand better, and the teacher's great ruler rapping on the table. But now it was all so still. I had counted on the commotion to get to my desk without being seen. But of course, that day everything had to be as quiet as Sunday morning. Through the window, I saw my classmates already in their places, and M. Hamel walking up and down with his terrible iron ruler under his arm. I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. Then, he thought, as I hurried by as fast as I could go, মই যিমান পাৰোঁ সিমান বেগাই লৰালৰিকৈ গৈছিলোঁ. দি ব্লেক স্মিথ কুমাৰ ৱাটছাৰ নামৰ কুমাৰজনে, হু ৱাজ দেয়াৰ, যিজন তাত আছিল, উইথ হিজ এপ্ৰেণ্টিচ ৰিডিং দ্য বুলেটিন কল্ড আফটাৰ মি, বুলেটিনখন পঢ়ি পঢ়িয়েই মোক পিছফালৰ পৰা মাত দিছিল, "ডণ্ট গ' চ' ফাষ্ট, ইমান বেগাই নাযাবা, ইমান খৰখেদাকৈ নাযাবা, বয় ল'ৰা ইমান খৰখেদাকৈ নাযাবা, ইউ উইল গেট টু ইয়ৰ স্কুল ইন প্লেণ্টি অফ টাইম, তুমি তোমাৰ স্কুল ঠিক সময়তেই পাবাগৈ, বা স্কুল তুমি সঠিক সময়তেই পাবাগৈ." আই থট, মই ভাবিছিলোঁ, হি ৱাজ মেকিং ফান অফ মি, তেওঁ মোক ধেমালি কৰিছে বা তেওঁ মোৰ লগত জোক কৰিছে. এণ্ড ৰিষ্ট এম হেমেলছ লিটিল গাৰ্ডেন অল আউট অফ ব্ৰেথ, আৰু এম হেমেলৰ সৰু বাগিচাখন এক উশাহতে গৈ পাইছিলোঁগৈ. ইউজুৱেলি, সাধাৰণতে, ৱেন স্কুল বিগান, যেতিয়া বিদ্যালয় আৰম্ভ হৈছিল, দেয়াৰ ৱাজ এ গ্ৰেট বাষ্টল, তাত বৰ কোলাহল হৈছিল, তাত বহুত কোলাহল শুনা গৈছিল. হুইচ কুড বি হিয়াৰ্ড, যিটো শুনিব পৰা গৈছিল আউট ইন দি ষ্ট্ৰীট, বাহিৰৰ ৰাস্তাৰ পৰা যিটো শুনা পোৱা গৈছিল. দি অপেনিং এণ্ড ক্লজিং অফ ডেস্কবোৰ খোলা মেলা কৰা, লেছনছ ৰিপিটেড ইন ইউনিচন ভেৰি লাউড, পাঠবোৰ সমস্বৰে উচ্চাৰণ কৰা, বৰ জোৰে জোৰে উচ্চাৰণ কৰা, উইথ আৱাৰ হেণ্ডছ অভাৰ আৱাৰ আৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ, যে যিবোৰ লেছন আমি সমস্বৰে উচ্চাৰণ কৰিছিলোঁ সেইবোৰ ভালদৰে শুনিবলৈ আমি আমাৰ কাণত হাতকেইখন দিব লগা হৈছিল, হাত দুখন দিব লগা হৈছিল. এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবুল, আৰু শিক্ষকৰ ডাঙৰ লাঠিডাল টেবুলত ঠগৰিয়াই থকা হৈছিল. বাট নাও, কিন্তু এতিয়া, ইট ৱাজ অল চ' ষ্টিল, এই সকলোবোৰ শান্ত আছিল, অৰ্থাৎ এনেকুৱা কোনো কাৰ্য তাত হৈ থকা নাছিল, মনে মনে আছিল. আই হেড কাউণ্টেড অন দ্য কমোশ্যন টু গেট টু মাই ডেস্ক উইদাউট বিং চিন, মই মোৰ ডেস্কখন, মোৰ বেঞ্চখন কেনেকৈ কোনেও নেদেখাকৈ পাওঁ তাৰ বিষয়ে কল্পনা কৰিছিলোঁ. বাট অফক'ৰ্চ, কিন্তু অৱশ্যে, ডেট ডে, সেইদিনা, এভৰিথিং হেড টু বি এজ কোৱাইট এজ ছানডে মৰ্ণিং, সকলোবিলাক এটা দেওবাৰৰ ৰাতিপুৱাৰ দৰে মৌন হৈ আছিল. থ্ৰ' দ্য উইণ্ড', খিৰিকীৰ মাজেৰে, থ্ৰ' দ্য উইণ্ড' মিনছ খিৰিকীৰ মাজেৰে, আই চ' মাই ক্লাছমেটছ, মই মোৰ সহপাঠীবোৰ, বন্ধুবৰ্গবোৰক দেখিছিলোঁ, অলৰেডি ইন দেয়াৰ প্লেচেছ, সকলোবোৰ নিজৰ জেগাতেই আছিল. এণ্ড এম হেমেল ৱাকিং আপ এণ্ড ডাউন উইথ হিজ টেৰেবল আইৰণ ৰুলাৰ আণ্ডাৰ হিজ আৰ্ম, আৰু এম হেমেলে তেওঁৰ লোহাৰ লাঠিডাল তেওঁৰ বাহুৰ তলত লৈ অহা যোৱা কৰি আছিল. আই হেড টু অপেন দ্য ডোৰ, মই
দৰজাখন খুলিব লগা আছিল এণ্ড গ' ইন বিফৰ এভৰিবডি আৰু সকলোৰে সন্মুখেৰে যাব লগা আছিল ইউ কেন ইমাজিন তুমি কল্পনা কৰিব পাৰা হাউ আই ব্লাষ্ট মই কিমান ৰঙা পিঙা পৰি গৈছিলোঁ কিমান ভয় খাইছিলোঁ এণ্ড হাউ ফ্ৰাইটেণ্ড আই ৱাজ মই কিমান ৰঙা পিঙা পৰিছিলোঁ বা মই কিমান ভয় খাইছিলোঁ তুমি কল্পনা কৰিব পাৰা বাট নথিং হেপেণ্ড কিন্তু তেনেকুৱা একো হোৱা নাছিল এম হেমেল শ্ব' মি এম হেমেলে মোক দেখিছিল এণ্ড ছেইড ভেৰি কাইণ্ডলি আৰু বৰ দয়ালুভাৱে কৈছিল গ' টু ইয়াৰ প্লেচ কুইকলি লিটিল ফ্ৰান্স সৰু ফ্ৰান্স তোমাৰ জেগালৈ তৎক্ষণাত যোৱা সোনকালে তোমাৰ জেগালৈ যোৱা তোমাৰ ঠাইলৈ যোৱা উই ৱেৰ বিগিনিং উইদাউট ইউ আমি তোমাৰ অবিহনেই আৰম্ভ কৰি আছিলোঁ আই জাম্পড অভাৰ দ্য বেঞ্চ মই বেঞ্চখনৰ ওপৰেৰে জঁপিয়াই দিছিলোঁ এণ্ড ছেট ডাউন এট মাই ডেস্ক আৰু মোৰ ডেস্কত বহি গৈছিলোঁ নট টিল দেন হুৱেন আই হেড গট এ লিটিল অভাৰ মাই ফ্ৰাইট ডিড আই চি ডেট আৱাৰ টিচাৰ হেড অন হিজ বিউটিফুল গ্ৰীণ কোট নট টিল দেন যেতিয়ালৈ হুৱেন আই হেড গট এ লিটিল অভাৰ মাই ফ্ৰাইট মই মোৰ ভয়টোক নাশ কৰিব নোৱাৰাৰ আগতেই ডিড আই চি মই দেখিছিলোঁ আৱাৰ টিচাৰ আমাৰ শিক্ষক হেড অন হিজ বিউটিফুল গ্ৰীণ কোট তেওঁৰ ধুনীয়া সেউজীয়া কোট পৰিধান কৰি আছিল হিজ ফ্ৰিল চাৰ্ট তেওঁৰ ধুনীয়া কোচ দিয়া চাৰ্টৰ সৈতে এণ্ড এ লিটিল ব্লেক চিল্ক কেপ আৰু তেওঁৰ সৰু ক'লা ৰঙৰ টুপী